Hello, Moromor Satosati Hokal Ahagur Hokulia Valesa Azi a video higher second year economics, homostibadi orthobigan porisoi, ekitab honor ponsom oidai, sorkari budget aru orthonotic bibosta, government budget and the economy, epaturkisu prosnotol venisu, aruziokal satosati etaluke, prothomoidai, ditioidai, titioidai, sototoidai, so an description of video link diase, tumaluke. তাত ক্লিক কৰি ভিডিও সমূহ চাই লবা আৰু জি সকল ছাত্রছাতিয়ে মোৰ ভিডিও প্ৰথমবাৰ চাই আছে প্লিজ লাইক এণ্ড সাবস্ক্রাইব কৰি দিবা যাতে এনে ধৰণৰ ভিডিও সমূহ সকলোকৈ প্ৰথমতে পোৱা বলা ভিডিওটো আৰম্ভ কৰো চৰকাৰী বাজেট আৰু অৰ্থনৈতিক এক নম্বৰ অনাকৰ ৰাজহৰ এটা উদাহৰণ দিয়া উত্তৰ বৈদেশৰ পৰা লাভ কৰা মান দুই নম্বৰ মূলধনী বিয়ৰ এটা উদাহৰণ দিয়া উত্তৰ চৰকাৰে ভূমি অধিগ্ৰহণ আৰু অংশ প্ৰত্যত কৰা বিনিয়োগ 3 নম্বৰ এখন চৰকাৰে কেতিয়া বাজেট ঘাটিৰ সৃষ্টি কৰে উত্তৰ চৰকাৰী আয়তকৈ বিয়য় বা খৰচ অধিক কৰি চৰকাৰী বাজেটত ঘাটিৰ সৃষ্টি কৰে 4 নম্বৰ ৰাজহ ঘাটি কি উত্তৰ চৰকাৰী বাজেটৰ ৰাজহ হিতানত মুঠ ৰাজহ বিয়তকৈ ৰাজহ আয় কম হলে তাক ৰাজহ ঘাটি বোলা হয় অথবা ৰাজহ প্ৰাপ্তিতকৈ অধিক ৰাজহ বিয়য় হৈছে ৰাজহ ঘাটি 5 নম্বৰ ৰাজস্ব বা ৰাজকোষীয় ঘাটি কি উত্তর ঋণৰ পৰা হোৱা উপার্জন হিতানক বাদ দি চৰকাৰৰ মুঠ আয় আৰু বিয়ৰ মাজত থকা পার্থক্য হল ৰাজস্ব বা ৰাজকোষীয় ঘাটি 6 নম্বৰ প্ৰাথমিক ঘাটি কি উত্তৰ বাজেটৰ ৰাজকোষীয় ঘাটি আৰু বিত্তীয় বছৰটোত প্ৰদান কৰিবলগীয়া সুদৰ পার্থক্য হল প্ৰাথমিক ঘাটি 7 নম্বৰ চৰকাৰী বাজেট কি উত্তৰ এক বিত্তীয় বছৰৰ বাবে চৰকাৰে প্ৰস্তুত কৰা বাৰ্ষিক বিত্তি বিবৃতিয়ে হল চৰকাৰী বাজেট 8 নম্বৰ ৰাজস্ব বা ৰাজকোষীয় নীতি কি উত্তৰ ৰাজস্ব বা ৰাজকোষীয় নীতি হল অৰ্থনৈতিক সুস্থিৰতা ৰক্ষা কৰাৰ নিমিত্তে চৰকাৰে গ্ৰহণ কৰা কৰৰ পৰিৱৰ্তন ব্যয়ৰ পৰিৱৰ্তন চৰকাৰী ঋণ নিয়ন্ত্ৰণ আদিৰ নীতিসমূহ 9 নম্বৰ শুদ্ধনে অশুদ্ধ লিখা আয় কৰ এবিধ পৰোক্ষ কৰ উত্তৰ শুদ্ধ 10 নম্বৰ খালি ঠাই পূৰ কৰা ৰাজহ প্ৰাপ্তিতকৈ অধিক ৰাজহ ব্যয়ক কোৱা হয় ডেচ উত্তৰ ৰাজহ প্ৰাপ্তিতকৈ অধিক ৰাজহ ব্যয়ক কোৱা হয় ৰাজহ ঘাটি 11 নম্বৰ কৰ ৰাজহৰ দুটা উদাহৰণ উল্লেখ কৰা উত্তৰ কৰ ৰাজহৰ দুটা উদাহৰণ হ'ল 1 নম্বৰ আয়কৰ আৰু 2 নম্বৰ নিগম কৰ 12 নম্বৰ সত্য অসত্য লিখা ক নম্বৰ বিক্ৰী কৰ এবিধ প্ৰত্যক্ষ কৰ উত্তৰ অসত্য হ নম্বৰ প্ৰৱেশ কৰ এবিধ পৰোক্ষ কৰ উত্তৰ অসত্য 13 নম্বৰ ৰাজহুৱা দ্ৰব্যৰ দুটা উদাহৰণ দিয়া উত্তৰ ৰাজহুৱা দ্ৰব্যৰ দুটা উদাহৰণ হ'ল বিদ্যালয় আৰু ৰাজহুৱা ৰাস্তা দলং 14 নম্বৰ পৰিকল্পনা বহিৰ্ভূত ব্যয়ৰ দুটা উদাহৰণ দিয়া উত্তৰ পৰিকল্পনা বহিৰ্ভূত ব্যয়ৰ দুটা উদাহৰণ হ'ল 1 নম্বৰ কৰ্মচাৰীসকলৰ দৰমহা আৰু 2 নম্বৰ কৰ্মচাৰীসকলক দিয়া বোনাছ 15 নম্বৰ খালি ঠাই পূৰণ কৰা ডাকঘৰ সঞ্চয় হিচাপ হৈছে দেশৰ এটা উদাহৰণ মূলধন প্ৰাপ্তি মূলধন উত্তৰ ডাকঘৰ সঞ্চয় হিচাপে মূলধন প্ৰাপ্তিৰ এটা উদাহৰণ আশা কৰোঁ সকলো ছাত্ৰ-ছাত্ৰীয়ে ভিডিঅ'টো চাই ভাল পালা আৰু যিসকল ছাত্ৰ-ছাত্ৰীয়ে মোৰ ভিডিঅ' প্ৰথমবাৰ চাই আছে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিবা যাতে এনেধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' সকলোতকৈ প্ৰথমতে পোৱা আজিলৈ বাই বাই নেক্সট ভিডিঅ'ত পুনৰ লগ পাম জয় আই অসম